নমস্কার, ইয়াত তিনি বজাৰ আবেলিৰ খবৰ, ষ্টুডিঅত মই প্ৰাঞ্জল। এক ব্ৰেকিং নিউজ, প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক্ষণত শিলচৰত প্ৰতিবাদী কাৰ্যসূচী, কাগজ কল পুনৰুজ্জীৱিত কৰাৰ দাবীতে এই প্ৰতিবাদী কাৰ্যসূচী। কাছাৰ আৰু নগাঁও কাগজ কল কৰ্মচাৰীৰ প্ৰতিবাদত উত্তাল হৈ পৰিছে ৰাজপথ। শিলচৰৰ তাৰাপুৰত 72 গৰাকী প্ৰতিবাদকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। আমি পুনৰ জনাইছোঁ, আজি যিহেতু প্ৰধানমন্ত্ৰীৰ সভা শিলচৰত আৰু সেই সময়তে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। কাগজ কল পুনৰুজ্জীৱিত কৰাৰ দাবীতে এই প্ৰতিবাদী কাৰ্যসূচী। দীৰ্ঘদিনীয়া তেওঁলোকৰ প্ৰতিবাদ আজিও অব্যাহত আছে। কাছাৰ আৰু নগাঁও কাগজ কল কৰ্মচাৰীৰ প্ৰতিবাদত উত্তাল হৈ পৰিছে শিলচৰৰ ৰাজপথ। শিলচৰৰ তাৰাপুৰত 72 গৰাকী প্ৰতিবাদকাৰীক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে। নগাঁও কাগজ কল আৰু কাছাৰ কাগজ কল পুনৰুজ্জীৱিতৰ দাবীত এনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ব্যাপক ৰূপত প্ৰতিবাদী কাৰ্যসূচী বহুদিন আগৰে পৰাই অব্যাহত আছে, আজিও ব্যতিক্ৰম হোৱা নাই। এনেধৰণে কাগজ কল পুনৰুজ্জীৱিত কৰাৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচীয়ে এক প্ৰকাৰ জংকী ৰূপ ধাৰণ কৰিছে।